মেলিলো প্ৰথম চকু তোমাৰ কোলাতে আই জীৱনৰ আদিম পুৱাত, মুদিম আকৌ চকু তোমাৰ কোলাতে শুই জীৱনৰ শেষ সন্ধিয়াত। নলিনীবালা দেৱীৰ কবিতাৰ পংক্তিৰে আমি ভাৰতী আইক সেৱা জনালো। আহক, এই স্বাধীনতা দিৱসৰ পবিত্ৰ ক্ষণত আমি প্ৰত্যেকে নিজ নিজ ঘৰ, ব্যৱসায় প্ৰতিষ্ঠান, কাৰ্যালয়ত শ্ৰদ্ধা সহকাৰে আমাৰ গৌৰৱৰ প্ৰতীক জাতীয় পতাকা উত্তোলন কৰোঁ।